নমস্কাৰ এই মুহূৰ্তত জনাইছো এটা আন্তঃৰাষ্ট্ৰীয় গুৰুত্বপূৰ্ণ খবৰ। এবাৰ ইজৰাইলৰ ওপৰত গাজাৰ ওপৰত পুনৰ ইজৰাইলৰ ভয়ংকৰ এয়াৰ ষ্ট্ৰাইক আৰু এই এয়াৰ ষ্ট্ৰাইকত প্ৰায় 71 গৰাকী লোকৰ কৰুণ মৃত্যু হৈছে আৰু এই মুহূৰ্তত জনাইছো এই আন্তঃৰাষ্ট্ৰীয় গুৰুত্বপূৰ্ণ খবৰটো পুনৰ গাজাত ভয়ংকৰ বোমা আক্ৰমণ ইজৰাইলৰ। হামাছৰ ঘাটত ইজৰাইলৰ এয়াৰ ষ্ট্ৰাইকৰ ভয়ংকৰ পৰিণতি। বোমা আক্ৰমণত গাজাৰ প্ৰায় 71 গৰাকী নাগৰিকৰ মৃত্যু হৈছে গাজাত। গাজাৰ খান ইউনিচত হামাছৰ মুৰব্বী মহম্মদ দেফক উদ্দেশ্যে আক্ৰমণ চলাইছিল ইজৰাইলে 13 জুলাইত। গাজা ষ্ট্ৰীপৰ দক্ষিণ অংশত ইজৰাইলৰ এই ভয়ংকৰ আক্ৰমণ। ইজৰাইলৰ আক্ৰমণত বৰ্তমানে গাজাত 38,300ৰো অধিক লোকৰ মৃত্যু হৈছে লগতে এই আক্ৰমণত প্ৰায় 88,000ৰো অধিক লোক আহত হৈছে। ইফালে গাজাত 23 লাখ লোকৰ 80% অধিক লোক হৈ পৰিছে বৰ্তমান গৃহহীন। উভয় দেশৰ এই আক্ৰমণ প্ৰত্যাক্ৰমণত বিস্তৰ ক্ষতিসাধন। পুনৰ গাজাত ভয়ংকৰ বোমা আক্ৰমণ ইজৰাইলৰ এই মুহূৰ্তত জনাইছো এটা আন্তঃৰাষ্ট্ৰীয় গুৰুত্বপূৰ্ণ খবৰ, এটা ডাঙৰ খবৰ। পুনৰ ইজৰাইলে গাজাৰ ওপৰত ভয়ংকৰ আক্ৰমণ চলাইছে যাৰ বাবে কালিৰ দিনটোত চলোৱা এই ভয়ংকৰ এয়াৰ ষ্ট্ৰাইকত প্ৰায় 71 গৰাকী লোকৰ মৃত্যু হৈছে সাধাৰণ পেলেষ্টাইনী নাগৰিকৰ মৃত্যু হৈছে। গাজাৰ খান ইউনিচত হামাছৰ মুৰব্বী মহম্মদ দেফক উদ্দেশ্যে এই আক্ৰমণ চলাইছিল ইজৰাইলে আৰু 13 জুলাইত চলোৱা এই আক্ৰমণত গাজা ষ্ট্ৰীপৰ দক্ষিণ অংশত ইজৰাইলৰ এই ভয়ংকৰ আক্ৰমণ চলাইছিল যাৰ ফলত প্ৰায় 71 গৰাকী সাধাৰণ পেলেষ্টাইনী নাগৰিকৰ মৃত্যু হোৱাৰ খবৰ লাভ কৰা হৈছে। অন্যহাতে বৰ্তমান সময়লৈকে ইজৰাইল হামাছৰ এই যুদ্ধত প্ৰায় 38,300ৰো অধিক লোক মৃত্যু হৈছে লগতে প্ৰায় 88,000ৰো অধিক লোক গুৰুতৰভাৱে আহত হৈছে। ইফালে গাজাৰ 23 লাখ লোকৰ ভিতৰত 80% লোকেই বৰ্তমান হৈ পৰিছে গৃহহীন, অৰ্থাৎ প্ৰায় 80% লোকৰ বাবে এতিয়া থাকিবলৈ ঠাই নোহোৱা হৈছে গাজাত, কিয়নো গাজাত অহৰহ হামাছক উদ্দেশ্যে ইজৰাইলে চলাই গৈছে তেওঁলোকৰ এয়াৰ ষ্ট্ৰাইক আৰু এইবাৰ পুনৰ ইজৰাইলৰ ভয়ংকৰ এয়াৰ ষ্ট্ৰাইক গাজাৰ দক্ষিণ প্ৰান্তত আৰু য'ত দেখা পোৱা গৈছে প্ৰায় 71 গৰাকীকৈ লোকৰ মৃত্যু হৈছে। গাজাৰ খান ইউনিচত হামাছৰ মুৰব্বী মহম্মদ দেফক উদ্দেশ্যে আক্ৰমণ চলাইছিল আৰু মহম্মদ দেফ অৰ্থাৎ হামাছৰ মুৰব্বীগৰাকী আহত নে জীৱিত নে নিহত এই সম্পৰ্কত কোনো ধৰণৰ তথ্য লাভ কৰা হোৱা নাই যদিও এই আক্ৰমণত প্ৰায় 71 গৰাকী লোকৰ যে মৃত্যু হৈছে তাৰ খবৰ ইতিমধ্যে লাভ কৰা হৈছে আৰু 13 জুলাইত গাজা ষ্ট্ৰীপৰ দক্ষিণ প্ৰান্তত এই আক্ৰমণ চলাইছিল ইজৰাইলী সেনাই।